Hello everyone and welcome back to Mathboltmaster. আৰম্ভ কৰো আমাৰ আজিৰ সেশনটো। তো ক্লাস 7 or chapter number 1 যোনটো হৈছে আমাৰ integers তো আমি আহি যাও lesson number 4 properties of division and integers। তো আমি এতিয়ালৈকে multiplication, addition এইবোৰ কথা পাতিলো integers। এতিয়া আমি আহি যাও important topic যোনটো হৈছে division of integers আৰু specifically আমি কি কৰিম তাৰ properties অৰ বিষয়ে আমি কথা পাতিম আজি। যেহেতু এটো হৈছে এটা ভিডিও সেশন, ভিডিওটো চাম আৰু step by step আমি শিকিবলৈ চেষ্টা কৰিম। So let us begin। তো ইয়াতে কেটামান প্ৰবলেম দিছে, এটা আমি কাম কৰো, আমিও এইখিনি প্ৰবলেম ইয়াতে নোট ডাউন কৰিলো। 8 divided by -2 ভাল কোৱেশ্চন হয়। নেক্সট আছে আমাৰ -16 by 4 এটো আনসাৰ কি হয় আমাক উলিয়াব দিছে, এটো ইকুৱেলছ টু। নেক্সট আছে আমাৰ -30 divided by -5 এটো উলিয়াব লাগিব। তাৰ পিছত আছে আমাৰ 18 by 2 এটো কি হয় আমি উলিয়াব লাগিব। তাৰ পিছত অলপ কেটামান মিক্সড প্ৰবলেম দিছে ইয়াতে, মিক্সড প্ৰবলেম দিছে। -7 ক আমি মাল্টিপ্লাই কৰিম 3 ৰে আৰু যেটো আনসাৰ আহিব এটো আমি -1 ৰে ডিভাইড কৰি দিম। এন্ড দেন আমাৰ আছে -2 into -7 into -1। ঠিক আছে, ওকে স্টেপ বাই স্টেপ কৰি যাম বাৰু। প্ৰথমতে ভিডিওটো আমি আৰম্ভ কৰো। Now that we know a little bit about multiplying positive and negative numbers, let's think about how we can divide them. And what you'll see is that it's actually a very similar methodology, that if both are positive, you'll get a positive answer. If one is negative, but not both, you're going to get a negative answer. And if both are negative, they will cancel out and you will get a positive answer. But let's apply it. And I encourage you, pause this video and try these out yourself and then see if you get the same answer that I'm going to get. তো ইয়াতে আমি এটা বস্তু মনত ৰাখিব লাগিব, যেতিয়া আমি মাল্টিপ্লিকেশন কৰিছিলো, মাল্টিপ্লিকেশনত আমি কৰিছিলো যে পজিটিভ আৰু পজিটিভ যদি মাল্টিপ্লাই কৰো তেনেহলে আমাৰ আনসাৰটো আহি যায় পজিটিভ। দেন পজিটিভ আৰু নেগেটিভ যদি মাল্টিপ্লাই কৰো আমাৰ আনসাৰটো আহে মাইনাসত। মাইনাস আৰু মাইনাস যদি মাল্টিপ্লাই কৰো আনসাৰটো আহি যায় আমাৰ প্লাসত। সেম ৰুলটোৱে আমাৰ অলপ সেম হয়, মানে খালি সিম্বলটো চেঞ্জ হৈ যাব। সেম টু সেম আমাৰ নিয়মটো আমাৰ ডিভিজনতো হয়। তাৰ মানে পজিটিভক যদি আমি পজিটিভেৰে ডিভাইড কৰো, পজিটিভ এটাক পজিটিভেৰে ডিভাইড কৰো আনসাৰ আহিব পজিটিভ। পজিটিভ এটাক নেগেটিভেৰে ডিভাইড কৰো আনসাৰ আহিব নেগেটিভ। অৰ আমি এটো ক'ব পাৰো নেগেটিভ এটাক আমি পজিটিভেৰে ডিভাইড কৰো তেতিয়াও আহিব আমাৰ নেগেটিভে আহিব, এটো ইকুৱেলছ টু নেগেটিভে আহিব। এন্ড দেন ফাইনালি নেগেটিভক যদি আমি নেগেটিভক ডিভাইড কৰো, নেগেটিভেৰে ডিভাইড কৰো আমাৰ আনসাৰ আহি যাব পজিটিভ। তো সেম টু সেম ৰুল হয়। তো এটোকে আমি এপ্লাই কৰি এই প্ৰবলেম কেটাক আমি সলভ কৰিম। So 8 divided by -2. So if I just had 8 divided by 2, that would be a positive 4. But since exactly one of these two numbers are negative, this one right over here, the answer is going to be negative. So 8 divided by -2 is -4. তো 8 divided by -2 দিছে, আমি কেনেকৈ কৰিম? আমি প্ৰথমতে মাইনাস সাইনটো নাচাও। 8 divided by 2 যদি কৰো, 8 divided by 2 হয়তো 4, আমি জানো আনসাৰটো 4 হয়। নেক্সট এতিয়া আমি চাব লাগিব সাইনটো। এতিয়া 8 হৈছে আমাৰ পজিটিভ আৰু 2 হৈছে নেগেটিভ, -2 আছে। তো মই কি কৈছিলো, এটা পজিটিভ নাম্বাৰক যদি আমি এটা নেগেটিভ নাম্বাৰে ডিভাইড কৰো আমাৰ আনসাৰটো কি আহিব, নেগেটিভতে আহিব। তো তাৰ মানে আমাৰ আনসাৰ আহি যাব -4। Now -16 divided by +4. We have to be very careful here. If I just had +16 divided by +4, that would just be 4. But because one of these two numbers is negative, and exactly one of these two numbers is negative, then I'm going to get a negative answer. Now, same. এতিয়া আমি কি কৰিছো, -16 divided by 4 কৈছে। মাইনাসটো নাচাও, প্ৰথমতে 16 divided by 4 কৰো। 16 divided by 4 কৰিলে আমি জানো আনসাৰ আহিব 4। নেক্সট মই কি কৈছিলো, মাইনাসক যদি আমি প্লাসেৰে ডিভাইড কৰো, বিকজ ইয়াতে নিউমাৰেটৰত মাইনাস আছে, ডিনমিনেটৰত প্লাস আছে। তো মাইনাসক যদি আমি প্লাসেৰে ডিভাইড কৰো আমাৰ আনসাৰটো আহিব মাইনাসত। তো তাৰ মানে আমি পাম ইয়াতে -4। Now I have -30 divided by -5. If I just had 30 divided by 5, that would be +6. And because I have a negative divided by a negative, the negatives cancel out, and so my answer will still be +6. And I could even write a positive out here. I don't have to, but this is a +6. A negative divided by a negative, just like a negative times a negative, you're going to get a positive answer. 8.
ইয়াতে কি আছে -30 ডিভাইডেড বাই -5 বহুতখিনি নেগেটিভ চাইন আছে সদায় আৰম্ভ কৰিলে কি কৰিব লাগে নেগেটিভ চাইনবোৰ চাবই নালাগে প্ৰথমতে সিম্পলি 30 ডিভাইডেড বাই 5 কৰিলে হ'ল 30ক যদি আমি 5 ৰে ডিভাইড কৰোঁ আমি জানো আমাৰ আনসাৰ আহিব 6 নেক্সট এতিয়া আমি কি কৰিম সাইনলৈ যাম প্ৰথম নাম্বাৰ মানে যোনটো নিউমাৰেটৰ হয় নিউমাৰেটৰত আছে মাইনাস আৰু ডিনমিনেটৰত আছে মাইনাস তো নিউমাৰেটৰ মাইনাস ডিনমিনেটৰ মাইনাস তো মাইনাস ডিভাইডেড বাই মাইনাস হৈ যায় আমাৰ কি পজিটিভ তো তাৰমানে আমাৰ আনসাৰ আহিব প্লাছত আহিব তো -30 ডিভাইডেড বাই -5 হে আমাক দিব +6 18 divided by 2, and this is a little bit of a trick question. This is what you knew how to do before we even talked about negative numbers. This is a positive divided by a positive, which is going to be a positive. So that is going to be equal to +9. এটোটো একেবাৰে সিম্পল প্ৰবলেম এটো 18 আছে নিউমাৰেটৰ ডিনমিনেটৰ 2 আছে দুইটাই পজিটিভ ডিভাইডেড বাই পজিটিভ টু পজিটিভে আহিব তাৰমানে আমাৰ আনসাৰটো প্লাছত আহিব আৰু 18 ডিভাইডেড বাই 2 হৈ যায় আমাৰ 9 Now we start doing some interesting things. Here's this kind of a compound problem. You have some multiplication and some division going on. And so first, right over here, the way this is written, we're going to want to multiply the numerator out. And if you're not familiar with this little dot symbol, it's just another way of writing multiplication. I could have written this little X thing over here. And what you're going to see is in algebra, the dot becomes much more common because the X gets used for other or there's a not the times symbol people don't want to confuse it with the letter X, which gets used a lot in algebra. And so that's why they use the dot very often. So this just says -7 times 3 in the numerator, and then we're going to take that product and divide it by -1. So এতিয়া এটো হইছে আমাৰ এটা কম্পাউণ্ড প্ৰবলেম মানে এটো হৈ যায় যত মাল্টিপ্লিকেশনো আছে আৰু ডিভিজনো আছে ঠিক আছে এতিয়া প্ৰবলেমটো ইয়াতে ডট সিম্বল এটা ইউজ কৰিছে বাট মই ইয়াতে আমাৰ মাল্টিপ্লিকেশন সিম্বল x টো ইউজ কৰিছো বাট ইউজুৱেলি যেতিয়া আৰু আমি হায়াৰ ক্লাছত গৈ থাকিম মানে আৰু বেলেগ টপিক কৰি থাকিম এলজেব্ৰাত ইউজুৱেলি দেখা যায় x বা এই ক্ৰছ সিম্বলটো ইউজ নকৰে এটোৰ জায়গাত ডট সিম্বল এটা ইউজ কৰে প্ৰবলেমটো কি হৈছে বিকজ আমি পিছত আমি এলফাবেট ইউজ কৰিম কিছুমান নাম্বাৰৰ জায়গাত আমি যেনেকৈ 7 কৈ আছো 3 কৰিছো নাম্বাৰৰ জায়গাত আমি এলফাবেট ইউজ কৰিম a b c d এনেকৈ আৰু x টো ইউজ হৈ যায় তো কেতিয়াবা কি হৈ যায় x আৰু এই ক্ৰছ সিম্বলটো কনফিউজন হৈ যায় হেকাৰণে কি কৰা যায় কেতিয়াবা এই x ৰ জায়গাত আমি সিম্পলি লিখো dot meaning to same ইয়াতে -7 আৰু 3 লগত মাল্টিপ্লাই হৈ আছে তো এই প্ৰবলেমটোত আমি এতিয়া আহি যাও ফাৰ্ষ্টতে আমি কি কৰিম নিউমাৰেটৰটোক সলভ কৰিম তো -7 আৰু 3 আমি প্ৰথমতে মাল্টিপ্লাই কৰিম তো একেই নিয়ম এই যেনেকৈ ইয়াতে অলৰেডি কৈ থৈছো এটা নেগেটিভ আছে আৰু এটা পজিটিভ আছে এইটো কেছটো হৈ গল তো আমি প্ৰথমতে সাইনটো নেচাও তো 7 আৰু 3 ক মাল্টিপ্লাই কৰিছো 7 আৰু 3 ক মাল্টিপ্লাই কৰিলে আমি পাই যাম 21 এতিয়া আমি চাম সাইনটো প্ৰথম নাম্বাৰটো হৈছে মাইনাস আৰু সেকেন্ড নাম্বাৰটো প্লাস তো মাইনাস ইনটু প্লাস হৈ যায় আমাৰ মাইনাস তো আমি পালো -21 ডিভাইডেড বাই ডিনমিনেটৰটো আমি টাচ কৰিব নালাগে যেনেকৈ আছে তেনেকৈ লিখি দিও -1 the numerator -7 times 3 +7 times 3 would be 21, but since exactly one of these two are negative, this is going to be -21, and it's going to be -21 over -1. And so -21 divided by -1, negative divided by a negative is going to be a positive. So this is just going to be +21. Let me write all these things down. So if I have a positive divided by a negative, that's going to give me a negative. If I have a negative divided by a positive, that's also going to give me a negative. If I have a negative divided by a negative, that's going to give me a positive. And if I have, obviously, a positive divided by a positive, that's also going to give me a positive. Now let's do this last one over here. This actually is all. তো ইয়াতে আমি কি কৰিম এতিয়া এটোক ফাইনালি সলভ কৰিব লাগিব প্ৰথমতে আমি সাইনটো নেচাও প্ৰথমতে আমি কি কৰিম নিউমাৰেটৰ নম্বৰটো চাও 21 আৰু ডিনমিনেটৰ নম্বৰটো চাম যোনটো হৈছে 1 21ক যেতিয়া 1 ৰে ডিভাইড কৰি দিম আমাৰ আনসাৰটো আহিব 21 নেক্সট আমি কি কৰিম সাইনলৈ যাম ওপৰত কি আছে মাইনাস আছে তলতো আছে মাইনাস তাৰমানে কি কৈছো মাইনাসক মাইনাসৰে ডিভাইড কৰিছো যোনটো এটো কেছত হৈ গল মাইনাসক মাইনাসৰে ডিভাইড কৰিলে আমাৰ আহি যাব প্লাস তো তাৰমানে আমাৰ ফাইনাল আনসাৰ আহি যাব প্লাস আৰু ইয়াতে নিদেখিলে হৈ যায় কেতিয়াবা আমি কি কৰো যেতিয়া আমি আৰু এক্সাম্পলস কৰিম যেতিয়া নিউমাৰেটৰ ডিনমিনেটৰ দুইটাতে মাইনাস দেখা যায় আমি কি কৰো এনেকা ইয়াতে ক্যান্সেল কৰি দিও বলে এটো ওপৰটো তলটো ক্যান্সেল হৈ গল আমাৰ আহি গল পজিটিভ এটা মাইনাস দুইটা এটো খালি ডিনমিনেটৰ নিউমাৰেটৰ ফৰ্মত থাকিলে হ'ব মানে নিউমাৰেটৰ বাই ডিনমিনেটৰ ফ্ৰেকশন ফৰ্মত থাকিলে আমি এনেকা ক্যান্সেল কৰি দিও ক্যান্সেল কৰি পেলাই আমি ইয়াতে লিখি দিও প্লাস ওকে এতিয়া আমি যাও নেক্সট প্ৰবলেমটো লৈ
multiplication, but it's interesting because we're multiplying three things, which we haven't done yet. And we could just go from left to right over here, and we could first think about negative 2 times negative 7. Negative 2 times negative 7, they are both negative. The negatives cancel out, so this will give us, this part right over here, will give us positive 14. And তো এতিয়া আমাক ইয়াতে দিছে তিনটা নম্বৰ -2 ইনটু -7 ইনটু -1 তো প্ৰথমতে সদায় আৰম্ভণিতে আমি কি কৰিব লাগে লেফট টু ৰাইট যাব লাগিব ঠিক আছে এটো এটা মানে কনভেনশন বুলি কয় তেনেকৈ গলে বস্তু আমাৰ ভুল নহয় তো আমাৰ -2 টো তাৰ মানে মিনিংটো এটোই হ'ল প্ৰথমতে আমি -2 লম লেফট টু ৰাইট গলে প্ৰথমতে -2 আহে তাৰ পিছত আহিব -7 আমি প্ৰথমতে ইহত দুটাক মাল্টিপ্লাই কৰি দিম ইয়াতে এছ'চিয়েটিভ ৰুলটো আমি ইউজ কৰিছো প্ৰথমতে বলে আমি ইয়াতে মাল্টিপ্লাই কৰিছো একচুয়ালি আমি যেনেকৈ তেনেকৈ মাল্টিপ্লাই কৰিব পাৰো মাল্টিপ্লাই কেছত বাট এটো আমি কনফিউজন নহব কাৰণে প্ৰথমতে আমি -2 ক মাল্টিপ্লাই কৰিম তাৰ পিছত এটো -7 ৰ লগত মাল্টিপ্লাই কৰি দিম আৰু ইয়াতে তাৰ পিছত ইয়াতে থাকিল বাহিৰত ইনটু -1 ঠিক আছে এতিয়া -2 আৰু -7 মাল্টিপ্লাই কৰিলে আমাৰ কি আহিব তো আমি প্ৰথমতে কি কৰিম আমি খালি 2 আৰু 7 ক মাল্টিপ্লাই কৰিম 2 7 যা 14 হৈ গল নেক্সট আমি চাব লাগিব দুইটাৰে সাইন আছে নেগেটিভ তো মাইনাস ইনটু মাইনাস হৈ আছে তো এটো আহি গল ন মাইনাস ইনটু মাইনাস হলে তো আমাৰ প্লাস হৈ গল তো তাৰ মানে -2 ইনটু -7 কোনটা আমি পাইছো 14 হৈ গল এটো কাম খতম ব্ৰেকেটৰ কামটো বাহিৰত আছে এতিয়া -1 এতিয়া এটো একেবাৰে সিম্পল আমি কি কৰিম প্ৰথমতে 14 আৰু 1 ক মাল্টিপ্লাই কৰিম আমি পাই যাম 14 আৰু এটা পজিটিভ আছে আৰু এটা নেগেটিভ আছে সো প্লাস আৰু মাইনাস মাল্টিপ্লাই হলে তো আমাৰ আনসাৰ মাইনাসতে আহে তো আমি ফাইনাল আনসাৰ পাই যাম -14 So we're going to multiply the positive 14 times this negative 1. Times negative 1. Now we have a positive times a negative. Exactly one of them is negative. So this is going to give me a negative answer. It's going to give me negative 14. Now let me give you a couple of more, I guess we could call these trick problems. What would happen if I had 0 divided by negative 5? Well, this is 0 negative fifths, or 0 divided by anything that's non-zero is just going to be equal to 0. What if we were to do the other way around? What happens if we said negative 5 divided by 0? Well, we don't know what happens when you divide things by 0. We haven't defined that. There's arguments for multiple ways to conceptualize this, so we traditionally just say that this is undefined. We haven't defined what happens when something is divided by 0. And similarly, even if we had 0 divided by 0, this is still undefined. ইয়াতে তিনটা ভাল এক্সাম্পল দিছে খুবই ইম্পৰ্টেন্ট হয় আৰু ম্যাথছত এটো বহুত ইউজ হয় আৰু এটো মনত ৰাখিলে ভাল কথা হয় তো প্ৰথম এক্সাম্পলটো দিছে যে সাপোজ আমাৰ নিউমাৰেটৰত আছে 0 আৰু ডিনমিনেটৰত আছে -5 আমাক সুধিছে যে 0 ক -5 ৰে ডিভাইড কৰিলে আমাৰ আনসাৰ কি আহিব এটো কথা মনত ৰাখিলে হ'ল নিউমাৰেটৰত যদি 0 থাকে আৰু ডিনমিনেটৰত যদি কিবা এটা নাম্বাৰ থাকে যেটো 0 হ'ব নোৱাৰে 0 বাদ দি যিকোনো নাম্বাৰ হ'ব পাৰে পজিটিভ নেগেটিভ ডাজ নট ম্যাটাৰ ডিনমিনেটৰত যদি এটা নাম্বাৰ আছে বাট নিউমাৰেটৰত যদি 0 আছে আমাৰ আনসাৰটো হদাই হৈ যাব 0 এটো মনত ৰাখিলে হ'ল এটো হৈছে আমাৰ ফাৰ্স্ট ৰুল নেক্সট আমি নিউমাৰেটৰত ৰাখি দিলো -5 আৰু ডিনমিনেটৰত ৰাখি দিলো 0 তাৰমানে আমি সুধিছো -5 ক 0 ৰে ডিভাইড কৰা তো -5 ক যদি 0 ৰে ডিভাইড কৰা কয় ইয়াৰ কোনো আনসাৰ নাথাকে একচুয়ালি আনসাৰ মানে এক্সাক্ট আনসাৰ নাথাকে এটোক আমি আনডিফাইন্ড বুলি কওঁ মানে এটোক আমি ডিফাইন কৰিব নোৱাৰো বিকজ আমি এনেকৈ কোনো ডেফিনেশনে দিয়া নাই যে কি -5 ক 0 ৰে ডিফাইন কৰিলে আমাৰ আনসাৰ কি আহিব এন্ড ফাইনালি আমাৰ আছে নিউমাৰেটৰটো যদি 0 থাকে আৰু ডিনমিনেটৰটো যদি 0 থাকে আমি 0 ক 0 ৰে ডিভাইড কৰিছো এটোক আমি আনডিফাইন্ড বুলি কয় তাৰমানে ইয়াৰ কোনো ডেফিনেশন নাই আছে ইয়াৰ কোনো স্ট্যান্ডাৰ্ড ডেফিনেশন নাই যত আমি সবেই এগ্ৰি কৰো তো এই দুটা কেস এটা স্পেশাল কেস হৈ যায় আৰু এটো এটা বহুতে ইজি হয় খালি মনত ৰাখিলে নিউমাৰেটৰ যদি 0 আহে তাই আনসাৰ 0 আহিব যেনেকৈ এটো কেছত কিন্তু এনে কনফিউজন নকৰিব বলে নিউমাৰেটৰ 0 আহিলে তো এটো কি 0 হোৱা নাই নো ইয়াতে 0 এই কাৰণে আহা নাই বিকজ ডিনমিনেটৰটো 0 আছে 0 ডিভাইডেড বাই 0 যদি থাকে এটো আনডিফাইন্ড বুলি কয় বাকি কেছত ডিনমিনেটৰ যদি নন 0 হয় নিউমাৰেটৰ 0 হয় আমাৰ আনসাৰটো হদাই 0 আহিব তো এটো আছিল আমাৰ আজিৰ সেশনটো সো সি ইউ ইন দা নেক্সট সেশন থ্যাংক ইউ